যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিছিলে তেন্তে আপোনালোকে ইতিমধ্যে গম পালেই যে 2024-25 বৰ্ষৰ চেংচন হোৱা লিষ্টখন ইতিমধ্যে প্ৰকাশ পালে আৰু এই লিষ্টখন আপোনালোকে বহুতে চেক কৰিব পৰা নাই। কিন্তু মোৰ বহুত ভিউৱাৰ্ছে সুধি আছিল যে কেনেকৈ চেক কৰিব পাৰিম, তাৰ ওপৰত এটা ভিডিঅ' লাগে, সেইবাবে মই আজিৰ ভিডিঅ'টো সেইবাবে আপোনালোকলৈ লৈ আনিছোঁ যে আপোনালোকে কেনেকৈ 2024-25 বৰ্ষক চেংচন হোৱা লিষ্টখন আপোনালোকে নিজৰ নিজৰ জিলাৰ আপোনালোক মোবাইলৰ জৰিয়তে চেক কৰিব পাৰিব। হবিয়েক মই আপোনালোকক দেখুৱাই আছোঁ, সেইবাবে ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব গৈছে, সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষ লৈ চাওক। প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰপিছত তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব মই লিখা দৰে PMAYG লিষ্ট আপোনালোকে এইদৰে লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব আপোনালোকে সেই লিংকটোতে আপোনালোকে ক্লিক কৰি দিব। সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইদৰে আহি যাব। তাৰপিছত আপোনালোকে তলফালে অলপ স্ক্ৰল কৰি যাব, তলফালে স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, পঞ্চায়ত উইথ পাৰ্মানেণ্ট উইথ লিষ্ট পলিটি লিষ্ট ইজ এভেইলেবল হেয়াৰ, এই হেয়াৰ বুলি অপশ্যনটো আছে, এই অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত কেঞ্চেলৰ অকে আহিব, আপোনালোকে অকে অপশ্যনটোত ক্লিক কৰিব। অকে অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এতিয়া প্ৰথমে আপোনালোকে ইয়াত কেইবাখন অপশ্যন চাব হৈছে, ইয়াৰ পৰা আপোনালোকে যে আছে আৱাৰ শ্বপ এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ইয়াত কেইবাখন অপশ্যন আহিব, ইয়াৰ পৰা আপোনালোকে ছেকেণ্ড অপশ্যনটো আছে যে ৰিপৰ্ট, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই ৰিপিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এইদৰে আপোনালোকে কেইবাখনো অপশ্যন আহিব, আপোনালোকে একদম শেষত যাব। শেষত গৈ এটা অপশ্যন পাব বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনাৰ এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ষ্টেট যিটো ছিলেক্ট কৰিব, যিহেতু আমাৰ অসম হয় আসামটো ছিলেক্ট কৰি ল'ম। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো এই ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো ভালদৰে চাই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ নেক্সট এটা আহি যাব আপোনাৰ ব্লক, এই অপশ্যনটোত ক্লিক কৰিব, আপোনাৰ ব্লকটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আহি যাব আপোনাৰ গ্ৰাম পঞ্চায়ত, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যোনটো গ্ৰাম পঞ্চায়ত ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ আহি গ'ল এতিয়া আপোনাৰ ইয়াৰ, যিহেতু আমি 23-24 বৰ্ষ, এই অপশ্যনটোত ক্লিক কৰি আপুনি তলফালে যাব, তলফালে গৈ আপোনাৰ 24-25 বৰ্ষটো পাই যাব, এইটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত এতিয়া আপুনি পুনৰ আকৌ এই ছিলেক্ট অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এতিয়া আমি যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণৰ চাম, সেই প্ৰথম লিংকটো আছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণ, এই অপশ্যনটোত ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে তলফালে আহিব, তলফালে ইয়াত এটা কেপচা চাব, এই কেপচাটো আপোনালোকে প্লাছ বা মাইনাছ হয় যি হয় অংকটো কৰি এই বক্সত বহাই আপোনালোকে যে আছে ছাবমিট, জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে আহিব, তলফালে আহি আপোনালোকে চাব পাইছে 2024-25 বৰ্ষৰ চেংচন হোৱা লিষ্টখন আহি গ'ল। এতিয়া প্ৰথমে আপোনাৰ নাম পাব, আৰু আপোনাৰ যদি আপুনি যদি নিজে কৰিছে তেন্তে আপোনাৰ দেউতাৰ নাম আৰু আপোনাৰ ID পাব, যদি আপোনাৰ ঘৰৰ মহিলাই কৰিছে তেন্তে মহিলাগৰাকীৰ নাম আৰু আপোনাৰ নাম আৰু আপোনাৰ ID পাব। তাৰপিছত আপোনালোকে ইয়াতে চাব পাইছে যে এই চাব পাইছে PMAYG 2024-25 চাব পাইছেনে, নতুনকৈ চেংচন হৈছে এই লিষ্টখন। এতিয়া মানে ইয়াত সকলোৰে নামটো দিয়া নাই, যদি আপোনালোকে ইয়াত নামটো নাপায় তেন্তে আপোনালোকে কি কৰিব, অলপ ওপৰ ফালে স্ক্ৰল কৰি আহিব। অলপ স্ক্ৰল কৰি আহি আপোনালোকে ইয়াত যে তিনিটা অপশ্যন চাব পাইছে, ইয়াৰ পৰা আপোনালোকে যে আছে এই ডাউনলোড PDF ৰঙা কালাৰত আপোনালোকে চাব পাইছে, এই অপশ্যনটোত যাচ আপোনালোকে ক্লিক কৰিব। এই ডাউনলোড ৰঙা কালাৰৰ PDF অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ জিলাত যিমানখন সদস্যৰ মানে চেংচন হৈছে 2024-25 বৰ্ষত সকলোৰে নামটো পাই যাব।